বন্ধুসকল নমস্কাৰ, মই দীপাংক বৰা, আপোনালোকে চাই আছে ক্ৰিয়েটিভ মাইণ্ড আসাম। বন্ধুসকল, মই আজি ক'বলৈ আহিছোঁ আপোনালোকে ইউটিউবৰ পৰা ভিডিঅ' যি ডাউনলোড কৰে সেই ডাউনলোড আপোনালোকে গেলেৰীত নিব পাৰেনে নে আপোনালোকৰ ইউটিউবৰ পৰা ডাউনলোড কৰা ভিডিঅ' আপোনাৰ ইউটিউবৰ লাইব্ৰেৰীত ইয়াত অফলাইন হিচাপে থাকে, যি আপুনি চাবলৈ হ'লে ইউটিউবতে চাব লাগিব, কোনো গেলেৰীৰ পৰা ইয়াত চাব নোৱাৰে, বা এংমেক্স প্লেয়াৰ হওক বা কিবাকিবি ভিডিঅ' প্লেয়াৰ ক'তো আপুনি ইয়াৰ পৰা ভিডিঅ' চাব নোৱাৰে। গতিকে মই আজি আপোনালোকক ক'ম কেনেকৈ আপুনি ইউটিউবৰ ভিডিঅ' আপুনি গেলেৰীত নি চাব পাৰিব। গতিকে সাধাৰণ, বহুতে জানে বহুতে নাজানে, যিসকলে নাজানে তেওঁলোকে ইয়াৰ পৰা শিকিব পাৰিব। গতিকে আহকচোন আমি ভিডিঅ'টো চাওঁ কেনেকৈনো আপুনি ইউটিউবৰ পৰা ভিডিঅ' গেলেৰীলৈ নিব পাৰি। বন্ধুসকল, ইউটিউবৰ ভিডিঅ' আপুনি গেলেৰী নিবলৈ হ'লে প্ৰথমতে আপোনাক এটা এপ ডাউনলোড কৰিব লাগিব। এপটোৰ নাম হ'ল, আপুনি এইটো দেখিছেনে, টিউবমেট। টিউবমেট এপটো আপুনি প্লে ষ্ট'ৰত নাপায়, এইটো গুগলৰ পৰা ডাউনলোড কৰিব। ইয়াত লিংকটো মই ডিছক্ৰিপশ্যন লিষ্টত দি দিম। আপুনি এইটো ডাউনলোড কৰাৰ পিছত ইয়াত বেলেগ কাম একো নাই, আপুনি জাষ্ট ইউটিউবত ভিডিঅ'টো চাব। মই এটা ডেম' দেখুৱাই দিছোঁ আপোনাক, খুব সৰু ভিডিঅ' এটা লৈ, সৰু ভিডিঅ' খুব ভাল এপ হয়। বৰ্তমান কি হৈছে, আপোনাৰ হোৱাটছএপত আপোনাৰ বিভিন্ন এইবোৰ লাভ ষ্টৰী এনেকুৱা কিবা কিবি ষ্টেটাছ দিয়া এনেকুৱা কিবা কিবি বহুত দেখি থকা থাকে, কিন্তু বহুতে নাজানে ইউটিউবৰ ভিডিঅ' কেনেকৈ ডাউনলোড কৰিব পাৰি, কেনেকৈ গেলেৰীত নিব পাৰি। গতিকে নজনাসকলৰ কাৰণে ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ যাতে তেওঁলোকৰ সুবিধা হয়। জনাসকলে জানেই বাৰু, জনাসকলৰ কাৰণে একো প্ৰব্লেম নাই। কিছুমানে সৰু কথা হ'লেও কিছুমানে নজনাকৈ থাকে বা প্ৰব্লেম হয় কিছুমানৰ কাৰণে। গতিকে মই এটা অতি সৰু ভিডিঅ' এটা ডাউনলোড কৰি আপোনালোকক দেখুৱাই দিম বুলি ভাবিছোঁ। সৰু জাষ্ট মই এইটোকে 2 মিনিট আছে, সেইটোকে আপোনাক দেখুৱাইছোঁ। ভিডিঅ'টো আপুনি ক্লিক কৰিব, তাৰপৰা এইটো যে কাৰ চিনডাল দেখিছে, এই চিনটো আপুনি ক্লিক কৰিব, শ্বেয়াৰ। তাৰপিছত আপুনি কি কৰিব, জাষ্ট টিউবমেটত আপুনি ক্লিক কৰিব। টিউবমেটত ক্লিক কৰাৰ লগে লগে আপোনাৰ আহি যাব, এনেকৈ ওলাব পাৰ্চিং ভিডিঅ' ইনফৰ্মেশ্যন। আপুনি ভিডিঅ'টো কিমান চাইজত ডাউনলোড কৰে সেইটো আপোনাৰ নিজৰ কথা। আপুনি অকল অডিঅ' ডাউনলোড কৰিব পাৰে, অডিঅ' MP3, MP4, 3 GB। মই 3 GB ডাউনলোড কৰি দেখুৱাইছোঁ। 3 GB ক্লিক কৰি আপুনি জাষ্ট ডাউনলোডটো ক্লিক কৰিলে হ'ব, আপুনি এইফালে দেখিব পাব ডাউনলোড হৈ আছে। এইটো দেখিছেনে, জুবেৰ খান লিক চলমান খানছ বডিগাৰ্ড, খুব সুন্দৰ হয়, আপুনি ইউজ কৰি খুব ভাল পাব। মই নিজে ইউজ কৰোঁ, গতিকে আপোনালোকক ক'ব বিচাৰিছোঁ যে এইটো বহুত ভাল হয়। আপোনালোকেও যদি নাজানে এইটো শিকি এইটো এপছ ব্যৱহাৰ কৰক, ইয়াৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম। খুব সৰু এপ, 1 কিমান MB এপ, গতিকে আপোনালোকে একো প্ৰব্লেম নহ'ব এপছটো লৈ। গতিকে আপোনালোকে যদি নাজানে ইয়াৰ পৰা, মোৰ ভিডিঅ'টোৰ পৰা অকণমান হ'লেও কিবা এটা লাভান্বিত হৈছে বুলি ভাবিছোঁ, গতিকে মোৰ ভিডিঅ'টো বেয়া নাপায় যদি লাইক আৰু ছাবস্ক্রাইব কৰি দিব, যাতে এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ' সদায় পাই থাকে। ধন্যবাদ।